জুৰিয়াৰ বৰালি মাটিত সৃষ্টি হয় তীব্ৰ উত্তেজনা। মহিবুল ইছলাম নামৰ 8 বছৰীয়া শিশু এটিৰ মৃত্যুক লৈ সৃষ্টি হয় এই উত্তেজনা। মহেন্দ্ৰ জৈন নামৰ ঠিকাদাৰ এজনৰ গাফিলতিৰ বাবেই মৃত্যু মুখত পৰিবলগীয়া হৈছে এটি 8 বছৰীয়া শিশু। ঠিকাদাৰ মহেন্দ্ৰ জৈনে বৰালিমাৰীস্থিত পানী যোগান আঁচনিটোৰ মেৰামতিৰ কাম চলাই আছিল বুলি জানিব পৰা গৈছে। উন্মুক্ত অৱস্থাত ৰখা পানী যোগান আঁচনিৰ গাঁতত পৰি মৃত্যু হয় এই 8 বছৰীয়া শিশুটিৰ। এই ঘটনাক কেন্দ্ৰ কৰি জুৰিয়াৰ বৰালিমাৰী পানী যোগান আঁচনি উত্তপ্ত হৈ পৰে। ৰাইজে দৰ্জা খিৰিকি ভাঙি চুৰমাৰ কৰে। শিশুটিক শ্ৰমিকসকলে হত্যা কৰা বুলি অভিযোগ কৰি সৃষ্টি কৰিছিল এই উত্তপ্ত পৰিস্থিতিৰ। ঘটনা সন্দৰ্ভত জুৰিয়া আৰক্ষীয়ে 11 জন শ্ৰমিকক বন্ধ কোঠালীৰ পৰা উদ্ধাৰ কৰে। বৰ্তমান জুৰিয়া আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰি মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। কাম কৰি আছিল, কিন্তু ইয়াত যে মৃতদেহ পানীৰ পৰা ওলাই আছে সিহঁতেতো কোৱা নাই। আমি বাহিৰৰ পৰা চাইছোঁ যে ইয়াত মৃতদেহ এটা পৰি আছে পানীত। নিৰ্মাণ কামটো কিমান দিন ধৰি চলি আছে? চলি আছে 2 মাহৰ ওপৰত। যিটো গাঁত খান্দিছে কিমান দ? ফুটমান হ'ব। এই গাঁতত পৰি মৃত্যু হৈছে? এতিয়াতো গাঁততে আছিলে পানী তুলিব। আপোনালোকৰ কি সন্দেহ হয়, কেনেকৈ মৃত্যু হৈছে বুলি ভাবে? আমাৰ সন্দেহ এইটোৱে যে সৈনিকসকলে কি মাৰিছে সন্দেহ হয়। মোৰ পৰা কোবা মাৰি পিছত ব্লেক টিপ মাৰি থৈছিলে। তেনেকুৱা পাইছে নেকি আপোনালোকে? আমি ব্লেক টিপ পাইছোঁ, ব্লেক টিপ মৰা আছে। মানে যিটো নিৰ্মাণ কাম চলি আছিলে বৰ্ডিং হৈ আছিলে, গাঁত খান্দি আছিলে, এই গাঁতত পৰি মৃত্যু হৈছে। এই গাঁতটো কিমান দ হৈছে? এই গাঁতত পৰি মৃত্যু হৈছে। আপোনাৰ কি সন্দেহ হয়, কি কেনেকৈ মৰিব পাৰে? সন্দেহ এইটোৱে মানে ৱাটাৰ চাপ্লাইত মানে যিমান মানুহ আছে সিহঁতে কালি 9টা বজাত ধৰি পেলাই ক'ৰবাত মানে লুকাই ৰাখিছে। ৰাখি ৰাতি মুখত ব্লেক টিপ মাৰি পেলাই ৰাখি থৈছে। ৰাতি আনি পেলাই এইটো গাঁতত পেলাইছে। আপোনাৰ কি সন্দেহ হয়, শ্ৰমিকসকলে মাৰি পেলাইছে বুলি সন্দেহ হয় নেকি? হয়, শ্ৰমিকসকলে মাৰিছে। হয়, ঠিক আছে, আমিতো দেখিছোঁ, হা, তদন্ত চলি আছে আমাৰ অসুবিধা, হা, আইনমতে ব্যৱস্থা হৈছিল, হা। শ্ৰমিকসকলক উদ্ধাৰ কৰিছে? আমিতো মানুহখিনিক কৈছোঁ যে আপোনালোকে আইনত বিশ্বাস কৰক, আমি আইনমতে কাম কৰিম, আমাৰ সিমানখিনিৰ পৰা, হা, আমি আইনমতে ব্যৱস্থা ল'ম। ইতিমধ্যে আমি আপোনালোকে দেখিছে ডেপুটি আমি লৈ গৈছোঁ, মেজিষ্ট্ৰেট আহিব, আমাৰ ইনকুৱাৰী কৰিব, হা, সেইমতে ব্যৱস্থা হ'ব। আমি আইনত প্ৰক্ৰিয়া যিটো ব্যৱস্থা আছে সেই ব্যৱস্থা হ'ব, হা। জুৰিয়াৰ পৰা তমিছুদ্দিনৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।